তে ছাত্ৰ-ছাত্ৰীসকল চেপ্টাৰ 1 ক্লাছ 9 মেথছৰ 1.5 এক্সাৰসাইজ তাৰ কুৱেশ্যন নম্বৰ 4 লৈকে আগৰ ভিডিঅ'ত আলোচনা কৰা হৈছে তোমালোকে চোৱা নাই যদি চাই ল'বা আজি 5 নম্বৰৰ পৰা আলোচনা কৰিম তে 5 নম্বৰ কুৱেশ্যনটোত আছে তলৰ ৰাশিৰ হৰবিলাক পৰিমেয় কৰা তে ইয়াত ৰাশি হৰবিলাক পৰিমেয় কৰিব লাগে তে প্ৰথমটো আছে যে 1/√7 তে ইয়াৰ হৰটো হ'ল √7 ইয়াক আমি পৰিমেয় কেনেকৈ কৰিম তে √7 টো আমি both side মাল্টিপ্লাই কৰিলে আমি ইয়াক পৰিমেয় কৰিব পাৰিম তো 1 * √7 ডিভাইডেড বাই √7 * √7 তো ওপৰত 1 * √7 যদি মাল্টিপ্লাই কৰোঁ আমি √7 পাম আৰু দুটা √7 যদি আমি মাল্টিপ্লাই কৰোঁ এটা সিঙ্গল 7 পাম গতিকে এটো হ'ব √7/7 তো ইয়াৰ হৰটো পূৰ্ণ সংখ্যা হয় গতিকে এটো পৰিমেয় সংখ্যা নেক্সট আহিলো 1/√7 - √6 তো ইয়াতো সেম আমি both side কি কৰিম √7 - √6 both side আমি মাল্টিপ্লাই কৰিম গতিকে 1 হোল ইনটু √7 প্লাস √6 ডিভাইডেড বাই √7 - √6 হোল ইনটু √7 প্লাস √6 তো ইয়াত আমি √7 - √6 আৰু √7 প্লাস √6 ক আমি a² - b² ফৰ্মুলাত ইউজ কৰিবলৈ পাৰিম গতিকে আমি ইয়াত কি কৰিব পাৰো √7 প্লাস √6 আমি ওপৰত পাতি লবটোত পাতি ললো যোনটো তলত আছিল তাত আমি a² - b² ফৰ্মুলাত পাতি দিলো গতিকে √7 হোল স্কয়ার মাইনাস √6 হোল স্কয়ার গতিকে √7 প্লাস √6 ডিভাইডেড বাই 7 মাইনাস 6 মানে √7 হোল স্কয়ার কৰিলে 7 পাম আৰু √6 হোল স্কয়ার কৰিলে আমি তাক 6 পাম গতিকে 7 মাইনাস 6 তে √7 প্লাস √6 ডিভাইডেড বাই 1 মানে লবটো হ'ল √7 প্লাস √6 আৰু হৰটো হ'ব 7 ৰ পৰা 6 যদি বাদ দিও আমি 1 থাকে গতিকে 1 তে 1 এ √7 প্লাস √6 ক যদি আমি ডিভাইড কৰো মানে হৰণ কৰো এটা হৰণফলটো আমি সেই সংখ্যাটোৱে পাম গতিকে √7 প্লাস √6 হ'ব ইয়াৰ এনসার নেক্সট আহিলো 3 নম্বৰটো যোনটো নেকি আছে 1/√7 প্লাস √2 ইয়াক আমি কৰিব পাৰো যে 1/√5 প্লাস √2 ইজ ইকুয়াল টু 1/√5 প্লাস √2 ইনটু √5 মাইনাস √2 ডিভাইডেড বাই √5 মাইনাস √2 মানে both side আমি মাল্টিপ্লাই কৰিলো গতিকে আমি ইয়াতো হৰগিটা আমি a² - b² ফৰ্মুলাত ইউজ কৰিব পাৰিম তো ওপৰত 1 ৰ লগত যদি √5 আৰু মাইনাস √2 মাল্টিপ্লাই কৰো তে √5 আৰু মাইনাস √2 পাম তে হৰটো হ'ব √5 প্লাস √2 হোল ইনটু √5 মাইনাস √2 তে আমি এক a² - b² ইউজ কৰিলে a হ'ব √5 আৰু b হ'ব √2 গতিকে √5 হোল স্কয়ার মাইনাস √2 হোল স্কয়ার √5 minus √2 divided by 5 minus 2 তে 5 minus 2 এটো কাৰণে হৈছে √5 হোল স্কয়ার কৰিলে আমি 5 পাম আৰু √2 হোল স্কয়ার কৰিলে আমি 2 পাম গতিকে 5 minus 2 তে √5 minus √2 divided by 3 তে 3 টো আমি এনেকৈ পালো যে হৰটো 5 আছিল 5 ৰ পৰা 2 যদি আমি বাদ দিও তেতিয়া হলে আমি 3 পাম তো নেক্সট আহিলো 1/√7 - 2 তে এটোটো সেম both side আমি √7 - 2 আমি মাল্টিপ্লাই কৰিব লাগিব মাল্টিপ্লাই কৰিলে সেম আমি ইয়াত a² - b² ফৰ্মুলা ইউজ কৰিব পাৰো গতিকে √2 + 2 ডিভাইডেড বাই √7 - 2 হোল ইনটু √7 + 2 তে √7 + 2 ডিভাইডেড বাই √7 হোল স্কয়ার মাইনাস 2 স্কয়ার তো √7 হোল স্কয়ার কৰিলে আমি 7 পাও আৰু 2 স্কয়ার কৰিলে আমি কি পাম 4 √7 plus 2 divided by 7 upon 4 গলে থাকিব 3 divided by 3 তে ইয়াৰ এনসারটো হ'ব √7 plus 2 divided by 3 নেক্সট কুৱেশ্যনটো আহিলো 5 নম্বৰটো যোনটো 13/5 আছে ইয়াত আমি both side √5 মাল্টিপ্লাই কৰিম যে 13 into √5 divided by √5 into √5 তে 13 into √5 কৰিলে আমি 13 √5 পাম ডিভাইডেড বাই √5 আৰু √5 মাল্টিপ্লাই কৰিলে আমি 5 পাম গতিকে 13 √5/5 নেক্সট 6 নম্বৰ কুৱেশ্যনটো আছে 6 plus √5 divided by 6 minus √5 ইয়াতো 6 minus √5 আমি both side আমি মাল্টিপ্লাই কৰিবলৈ পাৰো তে 6 plus √5 whole into 6 plus √5 divided by 6 minus √5 whole into 6 plus √5 এটো a² - b² ফৰ্মুলাত ইউজ হ'ল গতিকে ইয়াত আমি 6 plus √5 whole square লিখিব পাৰো কাৰণ দুইটাতে লবটোত আৰু লবত 6 plus √5 6 plus √5 সেম আছে গতিকে আমি a + b whole square লিখিব পাৰো তে a হ'ল 6 b হ'ল √5 গতিকে 6 plus √5 whole square divided by 6 square minus √5 whole square এটো a² - b² ফৰ্মুলাত পৰিলে গতিকে 6 square minus 2 into 6 into √5 যোনটো a + b whole square ফৰ্মুলাত পৰিছিলে plus √5 whole square divided by
a square minus b square কৰিলে আমি কি পাম 6 square মানে হল 36 minus root 5 whole square মানে হল 5 তো গতিকে 36 plus 12 root 5 plus 5 divided by 31 36 আৰু 5 যদি আমি মাইনাস কৰো তেতিয়া হলে আমি 31 পাম গতিকে 36 আৰু 5 প্লাস কৰিলে 41 plus 12 root 5 divided by 31 ইয়াৰ আনসাৰটো হ'ব ইমানে Next question to tahilo 5 plus root 5 divided by 3 plus root 6 same process hoy gotekita same process koile tumala gom paba 5 plus root 3 whole into 3 minus root 6 3 plus root 6 3 minus root 6 both side ami multiply korilu gotike a square minus b square hortot porile aru upor ami both side ami multiply korilu to multiply korile pam ami 15 minus 5 root 6 plus 3 root 3 minus root 3 into root 6 divided by a square minus b square formula poile 3 square minus root 6 whole square hoy gotike 15 minus 5 root over 6 plus 3 root over 6 minus root 3 aru root 6 jodi multiply koru ami root 18 pam the 3 square mane hol hortot 3 square mane hol 9 minus root 6 whole square mane hol 6 gotike 15 minus 5 root 6 plus 3 root 3 minus root 18 divided by 3 to ami palu 9 over 6 minus kori Next I look 8 number to Yet was a 2 root 3 minus 3 root 2 divided by 3 root 2 plus 2 root 3. The a to both side ami multiply korte ami palo 6 root over 6 minus 4 into 3 minus 9 into 2 plus 6 root 6 mane as juntu log asile log to ami eta antu logot puron korisu aru tolot juntu asile a square minus b square formula pori ase gotike ami formula patibo paro to yat a whole 3 root 2 aru b whole 2 root 3 gotike 3 root 2 whole square minus 2 root over 3 whole square te gotike 6 root over 6 minus 12 minus 18 plus 6 root over 6 ekita ami puron kori palu tar tolot ahile hortot ahile the 3 square mane hol 9 into 2 root 2 square koile ami 2 pam minus 2 square koile 4 and root 3 square koile ami 3 pam gotike ami upor kita jungita plus koribo lage plus korilu jungita minus koribo lage minus korilu সেই মতে root 12 root over 6 minus 30 palu আৰু তলত 9 আৰু 2 আছে multiply কৰিলে 18 পাম minus 4 into 3 কৰিলে আমি 12 পাম গতিকে 12 root 6 minus 30 divided by 18 minus 12 তো যোনটো লব আছে লবটোত আমি 6 এটা কমন লব পাৰো 6 এ 12 root 6 দুইবাৰ হৰণ যাব গতিকে 2 root over 6 minus আকৌ 36 এ পাঁচবাৰ যাব গতিকে 5 যে 6 5 জাৰ 30 হয় divided by 18 minus 12 মানে হৰটোত 18 পৰা 12 বিয়োগ কৰিলে আমি 6 পাম গতিকে 6 আৰু 6 ডিভাইড হৈ গল একেৰে হৰণ গুছি গল গৈ একবাৰ হৰণ যাব 6 এ 6 একবাৰ হৰণ যায় গতিকে 1 যদি আমি 2 root 6 minus 5 লগত মাল্টিপ্লাই কৰো 2 root 6 minus 5 পাম তো ইয়াৰ আনসাৰ হ'ব এইটোৱে তো আশা কৰিছো ছাত্ৰ ছাত্ৰী সকল তোমালোকে ভালদৰে বুজি পাইছা যদি কিবা বুজি পোৱা নাই কমেন্ট বক্সত আহি কমেন্ট কৰিবা মই নিশ্চয় তোমালোকৰ প্ৰবলেম সলভ কৰিবলৈ চেষ্টা কৰিম আৰু যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক কমেন্ট আৰু সাবস্ক্ৰাইব কৰিবা লগতে লগৰবোৰক শ্বেয়াৰ কৰি দিবা আৰু বেল আইকনটো প্ৰেছ কৰি দিবা ছাত্ৰ ছাত্ৰী সকল আজি ভিডিওটো ইমানটা সামৰণি মাৰিলো জয় অসম